ওহন হেপি বাৰ্থডে সৃষ্টি দলিচা সূৰ্য পোহৰ ৰামধেনু হাতু ৰং শুৱনি ৰং আৰু ফুলৰ সুগন্ধৰ দৰে তোমাৰ চৌপাশ মুখৰিত হওক মনৰ সুখে তোমাৰ মনৰ পদূলি উপচাই ৰাখক তাৰে কামনাৰে তোমাৰ আজি ভূমিষ্ঠ দিনৰ বহুত বেছি শুভেচ্ছা থাকিল হন লাভ ইউ ভালে থাকা কোন প্ৰথমে তোমাক এই ধৰালৈ আনা তোমাৰ মা দেউতাক বহুত বেছি মৰম আৰু শুভেচ্ছা জনাইছো শ্ৰদ্ধা জনাইছো সদায় তেওঁলোকৰ বাবে মই ঋণী হৈ থাকিম জানা কাৰণ তেওঁলোকৰ বাবে আজি মই তোমাক মোৰজন হিচাপে পাইছো নহয় জানো সপোনৰে গঢ়া তোমাৰ যাত্ৰাৰ পথটি সফলতাৰ জোৱাৰ উঠক নিপুণতাবোৰ দিনক দিনা আৰু নিপুণ হৈ পৰক সময় সদায় একে নাথাকে গুণ আগলৈ তোমাৰ সময়বোৰ এতিয়াতকৈ বহুত বেছি মধুৰ হওক জীৱনৰ গতিপথে লৈ যাওক তোমাৰ লক্ষ্যলৈ পৰিস্থিতি যিয়েই নহওক তোমাৰ জীৱনৰ প্ৰতিটো বিস্তাপে মই তোমাৰ লগত সদায় ছাত্ৰৰ দৰে থাকিম অসীম কষ্ট উদ্যম সাধনা আৰু ত্যাগৰ ফলত তুমি তোমাৰ পৰিচয় এটি পাইছা আৰু তাক লৈ মই বহুত বেছি গৌৰৱ বোধ কৰো বাকীখিনি নকওঁ দিয়া কিমান প্ৰত্যাহ্বান আছিল আমাৰ জীৱন হলেও ভাল লগা মুহূৰ্তবোৰ সোঁৱৰাই ভাল লাগে নহয় জানো মাথো এটাই কওঁ আচুতীয়াৰে শ্ৰদ্ধা নিষ্ঠা সততা প্ৰতিপল মুগ্ধ আৰু পুলকিত কৰি ৰাখিবা তোমাৰ কৰ্মবোৰ আছে আৰু সদায় থাকিব জানাই কিমান তুমি আপোন মোৰ মাজে মাজে খং অভিমান কৰি থাকিম নহলে মৰমবোৰ কেনেকৈ থাকিব ন ধেমালি কৰিছো দিয়া তুমি সদায় আগুৱাই যোৱা আৰু নতুন অভিজ্ঞতাৰ সৈতে এক সফল ব্যক্তি হোৱা শেষত আকৌ এবাৰ উপচা দিনৰ বহুত শুভেচ্ছা জনালো তোমাৰ আজি এই বিশেষ দিনটো অন্য দিনতকৈ অধিক আনন্দময় আৰু সুখী হোৱাৰ কামনাৰে ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাইছো তোমাৰ জীৱনটো যেন ভিন্ন ৰঙৰ সমাহাৰে ৰঙীন আৰু এক সুখী জীৱন উদযাপন কৰিব পাৰা তাৰে কামনাৰে শুভ জন্মদিন